নমস্কাৰ, আমি চৰাইদেউ জিলাৰ সোণাৰী ৰজাপুখুৰী নামতি দল। নেৰিবা বাইদেউ স্বামী ৰ
সম্পৰদান কৰোঁতে হিমালয় সুধিলে হৰিহে আদি পুৰুষৰে নামে ঐ ৰাম ৰাম ভাবোঁতে চিন্তোতে ব্ৰহ্মাদেৱে ক'লে হৰিহে যেন নীলকণ্ঠ নামে ঐ ৰাম ৰাম বাঘৰ চালে পাৰি মহাদেউ বহিলে হৰিহে পাৰ্বতী শংখ বজাই ঐ ৰাম ৰাম শিৱলৈ গৌৰীকে সম্পৰদান কৰিছে হৰিহে গোটা চিঙি আজি দিব ঐ ৰাম ৰাম আখৈ দিয়া আখৈ দিয়া মৰমৰে ভাই আজিৰ পৰা তোমাৰ বাইদেউ গোট চিঙি যায় গছৰ মধ্যে তামোল থুকি লতাৰ মধ্যে পাণ সভাৰ মধ্যে জনক ৰজাই দিলে কইনাৰাণ পৰিলাদে পাঁচ বছৰত ভাবিছিলে ঈশ্বৰ অন্তৰ্যামী ভগৱানে ৰখাইছিলে বিপদত বিপদ বাৰম প্ৰভু ৰক্ষা কৰি যাবা দবা শংখ বাজনা নৱজীৱন সুখৰ হওক এয়ে আমাৰ কামনা অ প্ৰজাপতি দিয়া আশীষ বাণী মিলন হৈছে আজি নৱজ্যোতি প্ৰাণী স্মৃতি শৰত শৰাপাত তোমালোকৰ মিলনত আমি কৰোঁ আশীৰ্বাদ ঔ গছৰ কোমল কুঁহত ভাত পৰি খাই ভাত পৰি খাই দেউতাই পোহা মইনা চৰাই লোকে লৈ যায়।